আজি ৰাতিপুৱা 4:33 পৰা ভিডিঅ' আৰম্ভ কৰিছে, এতিয়া পুৰা 4:33 হৈছে। আন্ধাৰ হৈ আছে আৰু ইমান সোনকালে ভিডিঅ' বনাইছো কাৰণ আজি ৰাতিপুৱা বেছি সোনকালে উঠিলো, কাৰণ মাহঁত আজি চেন্নাইলৈ যাব আৰু ডিব্ৰুগড়ৰ ফ্লাইট আছে, সেইটো কাৰণে ঘৰৰ পৰা 6:00 বজাতে যাব আৰু মাহঁতে খাই যাবৰ কাৰণে বনাইছো ভাত আৰু ৰুটি খচিবৰ কাৰণে এইফালে ইণ্ডাকশ্যনত পানী গৰম দিছোঁ আৰু এতিয়া ৰুটি খচি লওঁ আৰু ভাতকেইটাও হৈ লওঁ কৰোঁ আৰু চব্জি তব্জি বনাম, কিবাকিবি বনাই দিব লাগিব আৰু ৰুটি মই পেকিং কৰি দিম কাৰণ এয়াৰপৰ্টত খাবৰ কাৰণে, যদি পাৰে খাব আৰু খাবৰ পাৰে ইঞ্চুলিন লোৱা মানুহ ভোকো লাগিব পাৰে আৰু ভাতকেইটামান মায়ে কাৰণ ৰাতিপুৱাই খাই যাব কাৰণ ইঞ্চুলিন ল'ব লাগিব যে, সেইটো কাৰণে ভাতকেইটামান উঠাই দিয়ে আৰু এতিয়া মই পটাপট কামকেইটা কৰি লওঁ। এতিয়া বনাই মেলি আজৰি হ'লোঁ আৰু, এয়া ৰুটি সেকি আছোঁ, ৰুটি সেকি মাহঁতলৈ পেকিং কৰি দিলোঁ আৰু এতিয়া খাবৰ কাৰণে এয়া ৰেডি কৰিছোঁ আৰু এয়া দুটা আছে, তাৰপিছত এতিয়া এই পোহৰ হৈছে অলপ অলপ আৰু কণী ভাজি দিম, পিঁয়াজ কাটি থৈছোঁ। এতিয়া মাহঁত খাই মেলি গ'ল আৰু 6:10 গৈছে আৰু এতিয়া ওপৰলৈ আহিলোঁ, এতিয়া 6:30 হ'ল, অলপ দেৰি ৰখি দিলোঁ আৰু আগফালে চিডনী, মই অলপ দেৰি ৰখিবিলাক কথা চথা পাতিলোঁ আৰু আহি বহি দিছোঁ, ভাগৰ লাগিছে মানে আজি বেছি সোনকালে উঠিলোঁ অকণমান, সেইটো কাৰণে টোপনি টোপনিও লাগিছে কিন্তু শুই নিদিওঁ আৰু, এতিয়া শুই দিলে আকৌ স্কুল আছে, ল'ৰা ছোৱালী মিষ্টাৰ ডিউটি আছে, দিগদাৰ হৈ যাব, সেইকাৰণে নহওঁ আৰু কামকেইটা কৰি লওঁ আৰু দেখাই থাকিম দিনটোৰ ভিডিঅ' চাই থাকিব। মিষ্টাৰ ডিউটি গ'ল, ল'ৰা ছোৱালী স্কুল গ'ল, খুৱাই মেলি পঠিয়ালোঁ আৰু ময়ো ৰুটি দুটা খাই ল'লোঁ সিহঁতৰ লগতে আৰু এতিয়া পাকঘৰটো পুৰা লেতেৰা হৈ আছে, সেইবোৰ চাফা কৰি লওঁ আৰু পানীবিলাকো ইমান ঠাণ্ডা, চুবলৈ মন নাযায়, তথাপিও চুবটো লাগিব, উপায় নাই আৰু আজি আকৌ কাম এটা বাঢ়িলে, কাৰণ কালে মই ল'ৰাটো আনিবলৈ স্কুললৈ নাযাওঁ, সদায় আবাই আনেগৈ ল'ৰা আৰু নহ'লে দদায়েকহঁতে আনেগৈ আৰু আজি ঘৰত কোনো নাই মানে মতা মানুহ, সেইটো কাৰণে ময়ে যাব লাগিব, সেইটো এটা কাম আৰু। এইখিনি ধুই মেলি আজৰি হ'লোঁ আৰু বেচিনটোৰ লগতে ধুই দিলোঁ আৰু আগৰখিনি কাঁহী বাতি জাপিলোঁ প্ৰায় থকা, এতিয়া আকৌ এইখিনি এতিয়া ধোৱাখিনি হয়, সেইখিনি শুকোৱাৰ পাছত সেইখিনি জাপিম আৰু এতিয়া যাওঁ ৰুমলৈ আৰু ৰুমটো অলপ চিজিল কৰোঁগৈ। আজি এই ৰুমটো মোৰ একদম চিজিল হৈ আছে, এই ৰুমটো মই আজি জাপিবলৈকে একোৱেই নাই, পুৰা ধুনীয়া হৈ আছে, কালিয়ে জপা আৰু মানে কালিৰ পৰা এই ৰুমটো একো মানে কাপোৰ চাপোৰ গোট খোৱা নাই, জাপিবলগীয়া নাই বাৰু, সেইকাৰণে এইটো ৰুম আজি বাদ দিছোঁ আৰু এইটো ৰুমৰ অৱস্থা নাই, ইয়াৰ কাপোৰ দম আৰু এই ৰুমটোতে মানে আমাৰ বেছি ব্যৱহাৰ হয়, আলনাও আছে এইটো ৰুমত, সেইটো কাৰণে ইয়াত কাপোৰটো বেছি গোট খায় আৰু তাকে এতিয়া জাপো, মানে ল'ৰা ছোৱালী স্কুল যোৱা টাইমত গোটেই এখন খুচৰি মিলি থৈ যায় আৰু সৰু হৈ আছে, সেইটো কৰিবই বাৰু, এতিয়া এইখিনি চিজিল কৰি লওঁ। ওপৰলৈ যাওঁ কাপোৰ মেলোঁগৈ, এয়া এক বাল্টি কাপোৰ মেলি থৈ আহোঁগৈ আৰু তাৰপৰা আকৌ ল'ৰা স্কুলৰ পৰা আনিবলৈ যাম, 11:30 বাজিবলৈ হ'লেই 11:45 ল'ৰা স্কুল ছুটি দিব, মই ইয়াৰ পৰা 11:30 বজাতে যাম আৰু, বেছি দূৰ নহয় বাৰু স্কুলখন ওচৰতে, মেলি লওঁ কাপোৰকেইটা। আহি ল'ৰা আনি আহি পালোহি আৰু আবাহঁতো গৈ গুৱাহাটী পালেগৈ বোলে, গুৱাহাটীৰ পৰা এতিয়া ফ্লাইট যাব আৰু, আবাই ফোন কৰি আছে ল'ৰাটো আনিলা নাই আনিলা নাই, পুৰা চিন্তা আৰু নেনায়েক নেনায়েক থাকিলে এনেও নাতিনীয়েকবিলাক বিৰাট আলসুৱা হয়, সেয়া পালোহি এতিয়া চাহ অকণ খাই লওঁ।
ডাঠকে গাখীৰ চাহ অকণ, মোৰ গাখীৰ চাহ অকণ খাব মন যায় সদায় ইমান টাইমত। খাই লওক, খাই চাহ খাইছোঁ দুইজনীয়ে, চিডনীও অকলে আজি, ময়ো অকলে, এই আমাৰ আৰ্জন বেটা। চিনি আজি এক্সাইটেড হৈ আছে, মাক আৰু ভনীয়েক আহিব তাইক ৰখিবৰ কাৰণে, আৰু তাই একদম ষ্টাইল চিষ্টাইল কৰি আছে। এতিয়া চাহ খাই লওক। এতিয়া আপোনালোকক গধূলি লগ পাইছোঁ, আৰু মিষ্টাৰ আহিলে ডিউটিৰ পৰা, চাহ খাই মেলি ওলাই গ'ল, আৰু সদায় তেওঁ ওলাই যায় অকণমান সময়ৰ কাৰণে। আৰু মাহঁতো গৈ পালেগৈ চেন্নাই, 3 বজাত গৈ পালেগৈ, খালি 6টামান বজাতহে এতিয়া আকৌ ৰুম পাইছে, হস্পিটেলত এডমিট হ'ল। আৰু এতিয়া অলৰেডি এতিয়া ট্ৰিটমেণ্ট মানে নাৰ্ছ আহিছে বুলি কৈছে অলপ আগত ফোন কৰোঁতে। তাৰপিছত মিষ্টাৰে আনিছিলে মোৱা মাছ, মোৱা মাছ লৈ আহিছে, মই বাচি মেলি এইখিনি ৰেডি কৰি এতিয়া বনাই দিওঁ, আৰু নহ'লে মাছটো গেলি যাব পাৰে। আৰু বোলে তেওঁ দুপৰীয়া ভাতো খোৱা নাই মিষ্টাৰে, সেইটো কাৰণে সোনকালে আজি ভাতকেইটা পাতি দিছোঁ, আৰু ল'ৰা ছোৱালীও পঢ়াই আছোঁ। আৰু আজিলৈ ভিডিঅ'টো সামৰোঁ, আৰু যদি মোৰ ভিডিঅ' চাই ভাল লাগিলে লাইক কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাম।